Hello, good morning and welcome to the biology class. Today's class will be about biomolecules, and biomolecules is continued. Topic, it is not introduction to biomolecules exactly, towards the last parts of the biomolecule I am arriving, and today's session will be session number 8, and I think by session number 9 or 10 I will be able to complete this chapter. অবশ্যই মই তোমালোকৰ আগৰ ক্লাছত এনজাইমছৰ ইন্ট্ৰোডাকশন পাৰ্টটো কলো কিছু পৰিমাণে আৰু আমি গম পাইছিলো যে এনজাইমছ আৰ বায়োকেটালিষ্ট মানে catalyst of the living world. Okay, introductory part of the enzymes I have described in my last class. Enzyme or introductory part to my আগৰ ক্লাছত তোমালোকক কলোই আৰু আমি পালোগে যে এনজাইমছ বিলাক কেমিক্যালি প্ৰোটিন হয়, they are made by amino acids. কিন্তু আজি ক্লাছত মই তোমালোকক কেইটামান স্পেসিফিক টপিকৰ বিষয়ে লৈ কম. এটা হল the concept of activation energy and the role of enzymes in the biological processes বা in catalysis. Catalysis enzyme ভূমিকা কি আমি আজি তাৰ বিষয়ে বুজি পাম আৰু লগতে factors affecting enzyme activity হেবিলা তাৰ বিষয়ে আমি গম পাম কিছু পৰিমাণে. ওকে, প্ৰথমতে মন কৰা তেতিয়ালে what is exactly activation energy for a biological or for a chemical reaction means. প্ৰথমতে শুনা activation energy মানে কি, কোনোবা এটা biological reaction বা কোনোবা এটা chemical reaction ৰ কাৰণে activation energy মানে কি হয় তোমালোকক সুধিব পাৰে কেতিয়াবা. ওকে, এতিয়া activation energy অসমীয়াত আমি যাক সক্ৰিয়কৰণ শক্তি বুলি কওঁ, যে কোনো কেমিক্যাল ৰিঅ্যাকশন বা বায়োকেমিক্যাল ৰিঅ্যাকশনত এটো প্ৰয়োজন হয়, কাৰণ যিবিলাক সাবস্ট্ৰেট বা ৰিঅ্যাক্টেন্ট এনজাইমৰ দ্বাৰা এক্ট হয় আৰু প্ৰডাক্টলৈ কনভাৰ্ট হয়, সেই সাবস্ট্ৰেট বিলাকত সদায় নৰমালি ৰিঅ্যাকশনটো ষ্টাৰ্ট হোৱাৰ আগে আগে হিহঁতি ডাউন ষ্টেটত থাকে বুলি কোৱা হয়. গতিকে certain amount of energy must be required to be provided from the outside or maybe by breakdown of the substrate itself. হয়তো আমি কিছুমান এনাৰ্জি দিবলগীয়া হয়, মানে if we provide some exogenous energy supply to the substrate, then enzyme may interact with the substrate and products are released or products are produced consequently. কথাটো কি কৈছে বুজি পাইছা কিজানি? সাবস্ট্ৰেটক আমি বাহিৰৰ পৰা কিছুমান এনাৰ্জি বা certain amount of energy আমি প্ৰভাইড কৰিবলগীয়া হয়, আৰু সেই এনাৰ্জিখিনিৰ সহায়ত সাবস্ট্ৰেটটো গ্ৰাউণ্ড ষ্টেটৰ পৰা এক্টিভ ষ্টেটলৈ গুচি যায়, যাতে এতিয়া এই প্ৰডাক্টলৈ ট্ৰান্সফৰ্ম হ'ব পাৰে. সেই এনাৰ্জিখিনিকে আমি যিখিনি দিলোঁ যাতে সাবস্ট্ৰেটটো এটা ৰিঅ্যাকশনত পাৰ্টিসিপেট কৰিব পাৰে, সেই এনাৰ্জিখিনিকে আমি এক্টিভেশ্যন এনাৰ্জি বুলি কওঁ. এতিয়া এনজাইমে একচুৱেলি সেই এক্টিভেশ্যন এনাৰ্জি যিটো ৰিকুৱাৰ হয় সেইটো কমাই পেলাই ৰিঅ্যাকশনটো কণ্ট্ৰোল কৰে. তোমালোকে এক্সাম্পল ল'ব পাৰিবা. You can take one example, or this is sometime dealt in some CBC books. কিতাব CBC কিতাবত activation energy আৰু enzyme rule পঢ়াবলৈ যাওঁতে এইটো এক্সাম্পল হিচাপে সাধাৰণতে দিয়ে. তোমালোকে মন কৰিবা, 2 molecules of hydrogen peroxide to convert into 2 molecules of water and 1 molecule of oxygen. তাৰমানে যেতিয়া হাইড্ৰোজেন পেৰক্সাইডৰ ব্ৰেকডাউন হয় তেতিয়া দুটা হাইড্ৰোজেন পেৰক্সাইড মলিকুলৰ পৰা দুটা ওয়াটাৰ মলিকুল আৰু এটা অক্সিজেন মলিকুল লিবাৰেট হয়. তাৰমানে এই প্ৰসেছটোত হাইড্ৰোজেন পেৰক্সাইডৰ ব্ৰেকডাউন হ'ল আৰু ওয়াটাৰ আৰু অক্সিজেন লিবাৰেট হ'ল. কিন্তু এই প্ৰসেছটো আমি উইদাউট দ্য ইউজ অফ এনি ক্যাটালিস্ট the process can continue. মানে এনজাইম ক্যাটালিস্ট বা যে কোনো কেমিক্যাল একো প্ৰেজেন্স নোহোৱা অৱস্থাটো কেতিয়াবা এই মলিকুলটো ব্ৰেকডাউন হ'ব, কিন্তু এই ব্ৰেকডাউন প্ৰসেছটোত অৱশ্যে হাইড্ৰোজেন পেৰক্সাইডক আমি বাহিৰৰ ফালৰ পৰা অলপ এনাৰ্জি প্ৰভাইড কৰিব লাগিব ইন দ্য ফৰ্ম অফ হিট, আৰু আমি হিটটো সাধাৰণতে ক্যালোৰি ইউনিট হিচাপে এক্সপ্ৰেছ কৰোঁ. গতিকে 2 molecules of hydrogen peroxide to break up into 2 molecules of water and 1 molecule of oxygen require about 18,000 calories of energy. হয় নাই, যেতিয়া কোনো এনজাইম বা ক্যাটালিস্ট ইউজ নহয়. কিন্তু যদি আমি পেলাডিয়াম নামৰ ক্যাটালিস্ট ইনঅৰ্গেনিক ক্যাটালিস্টৰ প্ৰেজেন্সত এই একেটা ৰিঅ্যাকশনে কন্টিনিউ কৰিবলৈ বিচাৰোঁ, তেতিয়াহ'লে তাত এনাৰ্জি ৰিকুৱাৰমেণ্টটো কমি আহি 11,000 বা 10,000 থাকিব. কিন্তু সেই একেটা ৰিঅ্যাকশনে যদি লিভিং বডিৰ ভিতৰত হয় আৰু তাত ক্যাটালিস্ট বা হাইড্ৰোজেন পেৰক্সাইডেজ নামৰ এটা এনজাইম প্ৰয়োজন হয় বা আমি যদি তাক ইউজ কৰোঁ, মানে এই এনজাইমটোৰ পৰিৱেশত বা ইন দ্য প্ৰেজেন্স অফ দ্য এনজাইম ক্যাটালিস্ট অৰ হাইড্ৰোজেন peroxidase, if hydrogen peroxide is broken down into 2 molecules of water and oxygen, then only 2,000 calories of energy is required. তাৰমানে চোৱা, যেতিয়া এনজাইম নাথাকে তেতিয়া এক্টিভেশ্যন এনাৰ্জিৰ পৰিমাণটো আছিলে 18,000 calorie in the 2 molecules of hydrogen peroxides, কিন্তু এই এমাউণ্টটো কমি আহি 2,000 calorie হ'ল যেতিয়া এনজাইমটো ইউজ হ'ল. তাৰমানে এনজাইমটো সেই এক্টিভেশ্যন এনাৰ্জি যিখিনি দৰকাৰ হৈছিল তাৰ এমাউণ্টটো কমাই দিয়ে. সেইটো নহয় জানো কথাটো? গতিকে এই ধৰণে এক্টিভেশ্যন এনাৰ্জিৰ সহায়ত আমি এটা সাবস্ট্ৰেটক ৰিঅ্যাক্টেন্টক তাৰমানে আমি প্ৰডাক্টলৈ কনভাৰ্ট কৰিব পাৰিম. তোমালোকে এতিয়া মন কৰিবা, ইফ ইউ লুক টু দ্য
ব্ল্যাক দ্য হোয়াইট বোর্ড হিয়াৰ তোমালোকে যদি হোয়াইট বোৰ্ডত চোৱা ইয়াত হোয়াইট বোৰ্ডত মই দুটামান ডায়াগ্ৰাম দেখুৱাইছোঁ তোমালোকে দেখা পাইছা এই ডায়াগ্ৰাম যেটো মই দেখুৱাইছোঁ টুৱাৰ্ডছ দ্য লেফ্ট সাইড অফ দিস বোৰ্ডৰ লেফ্ট সাইডত মই যে ডায়াগ্ৰাম দেখুৱাইছোঁ এইটো ইয়াতে দেখুৱাইছোঁ এনজাইমৰ ৰুল কি বায়োকেমিক্যাল ৰিয়েকশন বা বায়োলজিক্যাল ৰিয়েকশনটা কন্টিনিউ কৰাত বা কন্ট্ৰোল কৰাত আৰু এইফালে মই দেখুৱাইছোঁ কিছুমান গ্ৰাফিক ফিগাৰ য'ত এনজাইম আৰু হিহঁতৰ ফেক্টৰ এফেক্টিং এনজাইম এক্টিভিটি বিষয়ে কৈছোঁ গতিকে মই প্ৰথমতে লেফ্ট হেণ্ড সাইডত থকা ফিগাৰটোৰ বিষয়ে কৈছোঁ এই ফিগাৰটো হ'ল দ্য কনচেপ্ট অফ এক্টিভেশ্যন এনাৰ্জি এণ্ড দ্য ৰুল অফ এনজাইমছ ইন এ বায়োকেমিক্যাল ৰিয়েকশন বুজাবৰ কাৰণে এনজাইম এটাৰ বায়োলজিক্যাল ৰিয়েকশন বা বায়োকেমিক্যাল ৰিয়েকশনৰ ভূমিকা কি তাক আমি জানিবৰ কাৰণে এই ফিগাৰটো মই ক্যাপচাৰ কৰিছোঁ দিস ইজ দ্য ফিগাৰ দেয়াৰফৰ এই ফিগাৰটোত মন কৰিবা ইয়াত এডাল হ'ল y এক্সিছ আৰু এডাল হ'ল x এক্সিছ মই প্ৰগ্ৰেছ অফ দ্য ৰিয়েকশন দেখুৱাইছোঁ আৰু y এক্সিছত পটেনশিয়েল এনাৰ্জি ৰিকোয়াৰ্ড ফৰ দ্য ৰিয়েকশন টু কন্টিনিউ ইজ শোন হিয়াৰ মানে পটেনশিয়েল এনাৰ্জি কিমান লাগে ৰিয়েকশনটো হ'বৰ কাৰণে তাক দেখুৱাই আছে ৰিয়েকশনটোত মন কৰিবা এই s টো হ'ল সাবষ্ট্ৰেট মানে ৰিয়েক্টেণ্ট আৰু p টো হ'ল প্ৰডাক্ট তাৰমানে সাবষ্ট্ৰেট কনভাৰ্ট ইনটু প্ৰডাক্ট কিন্তু ৰিয়েকশনটো ভালকৈ মন কৰিবা তোমালোকে এইটো এই লাইনডাল যেডাল স্ল্যাশ লাইন দেখুৱাইছোঁ এডাল হ'ল দ্য গ্ৰাউণ্ড এনাৰ্জি লেভেল ইন দ্য সাবষ্ট্ৰেট মলিকুল কিন্তু ৰিয়েকশনটো হোৱাৰ পিছত প্ৰডাক্ট প্ৰডিউচ হ'ল আৰু প্ৰডাক্টত আমি এনাৰ্জি বহুত কম পৰিমাণে দেখা পাইছোঁ তাৰমানে সাম এমাউণ্ট অফ এনাৰ্জি ইজ লিবাৰ্টেড হিয়াৰ এতিয়া মন কৰিবা এই ৰিয়েকশনটো মানে সাবষ্ট্ৰেটক প্ৰডাক্টলৈ কনভাৰ্ট হওঁতে এইটো এই ৰিয়েকশনটো দেখুৱাই দিছেনে E plus S equal to ES আৰু equal to finally the product E plus P is produced তাৰমানে এনজাইমে প্ৰথমতে সাবষ্ট্ৰেটৰ লগত বা এইটো ৰিয়েক্টেণ্টৰ লগত লগ লাগি এটা ইন্টাৰমিডিয়েট কেমিক্যাল প্ৰডিউচ হ'ব অলপ সময়ত ইন্টাৰেকশন হ'ব এনেকৈ তাৰপিছত E2 ফ্ৰী হৈ যাব মানে এনজাইমটো ফ্ৰী হৈ গ'ল এট দ্য লাষ্ট এণ্ড সাবষ্ট্ৰেট বিকাম P ৰিয়েকশনটোত তাৰমানে কি দেখা পাল যে E2 E হিচাপে থাকি গ'ল এনজাইম হিচাপে থাকি গ'ল কিন্তু সাবষ্ট্ৰেট বিকাম দ্য প্ৰডাক্ট সাবষ্ট্ৰেটটো প্ৰডাক্টলৈ কনভাৰ্ট হৈছে গতিকে চেঞ্জ হিচাপে এইটোহে হ'ল তাৰমানে S বিকাম P হয় নাই গতিকে এই প্ৰচেছটোত কিন্তু এনজাইম কি হ'ল এনজাইমটোত কিছুমান বা সাবষ্ট্ৰেটটোক একচুৱেলি এনাৰ্জি লাগিলে তাতে এই পিলে কনভাৰ্ট হ'ব পাৰে সেই এনাৰ্জিখিনিকে আমি ক'লোঁ এক্টিভেশ্যন এনাৰ্জি কিন্তু এতিয়া এনজাইমৰ প্ৰেজেঞ্চত সেই এমাউণ্ট যিটো এনাৰ্জি লাগিল সেইটো চোৱা এইটো আমি হাই পিকটো দেখুৱাইছোঁ এইটো তোমালোকে কাৰ্ভ এ বুলি ধৰিব পাৰা এইটো এ কাৰ্ভ এ হয় নাই এই কাৰ্ভ এটোৱে বুজাইছে কি যে ইট ইজ এক্সেক্টলি দ্য এক্টিভেশ্যন এনাৰ্জি when enzyme is absent tamane it is the amount of activation energy required to convert substrate into product when enzyme is absent because definitely ei porimanto besike dekhoise potential energy yat jitu use hoise etu besi kintu jeti enzyme to thakibo etu dekhoise so tetia reaction to kintu ekon energy te hoy jay mane S can be converted into this P only this amount of energy is expended here gotike energy amount komi gole E1 here dekhoise E1 to this E1 represent the activation energy when enzyme is present tamane bujale je ei amount khini amount of energy actually ami rahi kobo parilu mane kom khorosote ami S ok P le convert kori dilu hetu hol ditale ei enzyme or bhumika gotike enzymes or rule ki ami take bujabole jante ei figure to draw korilu aru gom palu je in presence of enzyme the activation energy of a reactant or substrate is much more declined or decreased or minimized and the reaction can easily be progressed into the product to form হয় না গতিকে activation energy সদায় কমাই দিয়ে enzyme এটা reactionত হেতুৱে হল enzymeৰ primary role বা primary ভূমিকা enzymeৰ ভূমিকা এটোৱে আমি কৈ থওঁ হয় না তেলে এই reactionটো objective মানে এইখিনি আমি বুজি পালো তাৰ পিছৰ পাৰ্ট আমি পঢ়িব লাগে factors affecting enzyme activity okay factors affecting enzyme activity তুমি এটা মন কৰিবা ইয়াত factors মানে কাৰক বুজাইছে হয়তো physical agent হ'ব পাৰে নহলে chemical agent হ'ব পাৰে আমি আগতে গম পাইছিলো as I have already told the enzymes are chemically protein molecule enzyme bila chemically কি হয় protein but since proteins are made by amino acids are chemicals and substrates are also chemicals হয় না গতিকে enzyme যত কাম কৰে হেতু হয়তো সেলৰ ভিতৰ ভাগ হ'ব পাৰে or that may be the outside of the cell hobo pare intracellular intercellular ba intracellular intra boli kala ami cellor bhitor bhag bujim aru inter ba extracellular mane cellor bahir bhag bujim gotike enzyme cellor bahiratu kam koribo pare cellor bhitortu kam koribo pare jotei kam nakorok lage ami saifalor poribektu enzyme or karone ki boli kau environment boli kau the environment where an enzyme is working jitu environment at enzyme eta kam kori thake tat hoytu substrate tur uporiu আৰু বেলেগ কিছুমান কেমিক্যাল থাকিব পাৰে বা থাকে সাধাৰণতে
হয় নাই the environment where an enzyme is working there in addition to substrate some other molecule can exist. Okay, these molecules sometimes control or govern the process of the chemical reaction that is controlled by the enzyme. তাৰ মানে সেই chemical বিলাকে enzyme কেতিয়াবা control কৰিব পাৰে, regulate কৰিব পাৰে. Okay, depending on the chemical affinity between the two molecules. কেতিয়াবা সেই enzyme টোৰ function বঢ়াই দিব পাৰে, কেতিয়াবা এই ফ্যাক্টৰ বিলাকে enzyme টো function কমাই দিব পাৰে. আমি সেইকাৰণে overall এটো কৈ দিও modulators বুলি. They are enzyme modulators because they can increase or they may decrease the enzymes catalyzed reactions also. গতিকে যি নহওক এনেকুৱা এজেন্ট বিলাকক আমি কেমিক্যালি কি বুলি কৈছো ফ্যাক্টৰস বুলি কওঁ সেই ফ্যাক্টৰস বিলাক হ'ব পাৰে টেম্পাৰেচাৰ pH আৰু সাবস্ট্ৰেট কনসেন্ট্ৰেচন as it is given in the NCERT book তোমালোকে NCERT কিতাপত ফ্যাক্টৰস বিলাকক মেনি তিনি প্ৰকাৰ দেখুৱাইছে টেম্পাৰেচাৰ pH আৰু সাবস্ট্ৰেট কনসেন্ট্ৰেচন তোমালোকে জানা টেম্পাৰেচাৰ pH মানে কি আছিল it is the hydrogen negative logarithm of hydrogen ion concentration মানে negative log of hydrogen ion concentration বুজালে কি hydrogen ion concentration যিমানে বাঢ়ি যাব pH মানে কমি যাব একে negative logarithm বুলি কৈ দিছো গতিকে এটো এটা কেমিক্যাল এজেন্ট এসিডিটি তা মানে এসিডস বা বেস টেম্পারেচার এটো কিন্তু ফিজিক্যাল এজেন্ট আৰু সাবস্ট্রেট কনসেন্ট্রেশন এটো এটা কেমিক্যাল এজেন্ট গতিকে এইবিলাক কেমিক্যাল এজেন্ট ফিজিক্যাল এজেন্ট যি নহক যিবিলাক যদি পৰিবেশত থাকে যেটো পৰিবেশত এনজাইমে কাম কৰি থাকে তেলে ইহতিও ভেৰিয়াছলি এনজাইমৰ ফাংশনটো হয়তো ইনক্রিজ বা ডিক্রিজ কৰিব পাৰে ওকে তাহলে টেম্পারেচার দেখুইছে সোয়া ইউ ক্যান অবজার্ভ দ্য অ্যাবভ ফিগারস এর ফিগার কেটামান দিয়া আছে ইউ ক্যান অবজার্ভ দ্য ফিগারস এই মাজৰ যেটো ফিগার ড্ৰ কৰিছো মই এই ফিগাৰটোত মই x এক্সিসত টেম্পারেচার কোয়ান্টিটি ডেসক্ৰাইব কৰিছো এই ফালে y এক্সিসত কিন্তু ভেলোসিটি মই লিখিবলৈ নহল এটো ভেলোসিটি অফ দ্য ৰিঅ্যাকশনৰ কথা কৈ আছে ইয়াত তেনেকে এটো x এক্সিসত pH ৰ কোয়ান্টিটি দেখুৱাইছো এই ফালে ভেলোসিটি বা ৰেট অফ দ্য ৰিঅ্যাকশনৰ কথা বুজাব y এক্সিসত নহয় জানো গতিকে y এক্সিস ৰেট অফ দ্য ৰিঅ্যাকশন y এক্সিস ৰেট অফ দ্য ৰিঅ্যাকশন আৰু ইয়াত x axis pH of the solution or environment or the temperature of the environment বুজাইছে হয়নে গতিকে মন কৰিবা তোমালোকে টেম্পারেচাৰ প্ৰথম অৱস্থাত যিমানে বাঢ়ি মানুহকে এক্সাম্পল হিচাপে লৈ লওঁচোন বাৰু মানুহৰ ম্যাক্সিমাম বডি টেম্পারেচাৰ 37 ডিগ্ৰী সেলসিয়াস হ'ব পাৰে তাতকৈ বেছি হ'লে মানে এনজাইম এক্টিভিটি লাহে লাহে কমি যায় ইমান টেম্পারেচাৰ মানে হ'ব গতিকে আমাৰ বডিৰ অপটিমাম টেম্পারেচাৰটো আমি ক'ব পাৰো 37 ডিগ্ৰী সেলসিয়াস তে যদি আমি এনজাইমৰ এক্টিভিটি 0 ডিগ্ৰী সেলসিয়াস পৰা টেম্পারেচাৰ ইনক্রিজ কৰি গৈ থাকো এনজাইম এক্টিভিটি অকৰ্ডিংলি বাঢ়ি গৈ থাকিব সোৱা আমি এই দেখতে 0 বুলি ধৰিলো 0 পৰা টেম্পারেচাৰ যিমানে বঢ়াই নি পেলাই গৈ থাকো তে 37 ডিগ্ৰী পোৱালৈকে আমাৰ বডিত এনজাইমৰ ৰিঅ্যাকশন বিলাক ফাস্ট হৈ গৈ থাকিব ফাস্ট লাহে ইনক্রিজ হৈ গৈ থাকিব তাৰ মানে along with increasing temperature up to 37 degree Celsius in our body the rate of enzyme catalyzed reactions gradually increases হয় না কিন্তু 37 কৈ যদি আমি বঢ়াই দিও যদি তেতিয়ালে কিন্তু এনজাইম এক্টিভিটি আকৌ কমি গৈছে কাৰণ কাৰ্ভটো সব ভেলোসিটি কমি গৈছে এফালে ভেলোসিটি বাঢ়ি গৈছে নেকি এফালে কমি গৈছে মানে temperature up to certain extent only increases or favors the reaction to take place or increase up to certain degree of temperature rise the velocity of the enzyme catalyzed reaction gradually increases কিন্তু beyond that however the reaction gradually declines এতিয়া যেটো temperature enzyme activity maximum হৈ থাকে বা peak অৱস্থাত থাকে সেই টেম্পারেচাৰটো আমি কৈ দিও অপটিমাম টেম্পারেচাৰ কিন্তু তাৰ আগৰ টেম্পারেচাৰ ভ্যালু যেটো 0 পৰা আমি 37 লৈকে বুজাব পাৰো তাৰমানে 0 পৰা 37 লৈ গলে টেম্পারেচাৰ বঢ়া লগে এনজাইম এক্টিভিটি বাঢ়ি যাব হেতু আমি মিনিমাম টেম্পারেচাৰ কোন তাৰমানে এই পাৰ্টটো মিনিমাম টেম্পারেচাৰ কিন্তু বিয়ন্ড অপটিমাম টেম্পারেচাৰ 37 ৰ পাছত 38 39 40 এনেকৈ যদি বঢ়াই দিও কিন্তু টেম্পারেচাৰ বাঢ়িলো এনজাইম এক্টিভিটি কমি যায় Actually, temperature বঢ়াৰ ফলত enzyme activity কমি যোৱাৰ কাৰণটো হ'ল that higher temperature denatures enzyme. Higher temperature enzyme denaturation হয় মানে enzyme ফাংশনটো কমি গৈছে যায়। হয়নে হেতু বুজাতে তেতিয়ালে এটো আমি temperature আৰু enzyme activity মাজৰ ৰিলেশনশিপ যদি দেখাবলৈ যাওঁ তেলে এটো আমাৰ ফিগাৰ হ'ব সো। বুজিলা এটো this is the figure that shows the relationship between temperature and the rate of a reaction catalyzed by enzyme. তাৰমানে enzyme activity versus temperature. আর এই ফালে দেখুৱালো pH ভার্সাস এনজাইম অ্যাক্টিভিটি তাৰমানে এই ফালে ভেলোসিটি ৰিঅ্যাকশনটো ভেলোসিটি তাৰমানে ভেলোসিটি বাঢ়ি যাব pH টো বাঢ়ি যোৱা লাগে কিন্তু আপ টু সার্টেন এক্সটেন্ট এইখিনিলৈকে ধৰা ম্যাক্সিমাম হ'ল হয় না ইয়াত যদি বাঢ়ি যায় কিন্তু টেম্পারেচাৰ কি pH বাঢ়িলো অ্যাক্টিভিটি কমি যাব গতিকে যেটো pH ত এনজাইমৰ অ্যাক্টিভিটি ম্যাক্সিমাম থাকিব আমি তাৰ অপটিমাম pH বুলি ক'ব পাৰো গতিকে ফৰ ডিফাৰেন্ট টাইপস অফ এনজাইমস ফৰ ডিফাৰেন্ট এনজাইমস ইন আৱাৰ বডি কেভিটি বেলেগ এনজাইমৰ কাৰণে আমাৰ বডিত বেলেগ pH ৰ দৰকাৰ হ'ব তোমালোকে ইনিও জানিব পাৰা ষ্টমাকত pH টো 2 approximately 2 থাকে গৰি ইয়াত কিন্তু পেপচিন এনজাইমটো ইয়াতে কাম কৰিব পাৰে বাকি বেলেগত নোৱাৰে তাৰ মানে যেটো এনভায়ৰনমেন্টত যেটো pH ৰিকোয়াৰমেন্টত পেপচিনে কাম কৰিব পাৰে
সেই pH ৰিকুৱাৰমেণ্টটো হয়তো পেপচিনক মাউথ কেভিটি বা ডুওডেনামে দিব নোৱাৰে সেইকাৰণে পেপচিনে ষ্টমাকত কাম কৰে বুজিলা কথাটো সেই এনেকুৱা তাৰমানে আল্টিমেটলি আমি পালোগে pHৰ লগতো এনজাইমৰ এক্টিভিটি ৰিলেশ্যন আছে ওকে কিন্তু তোমালোকে মন কৰিবা অপটিমাম pH মানে হ'ব কি দিস ইজ দ্যাট pH at which the enzyme activity maximum হৈ গ'ল তে এইকেইটা এনেকৈ পালা তাৰপিছত temperature pH পালো তাৰপিছত substrate concentration also have direct influence on the controlling the rate of the reactions rate of reaction control কেতিয়াবা substrate concentration ৰ ৰুল এটা থাকে এতিয়া মই ইয়াত এইটো ফিগাৰ দেখুৱাইছো সো ভেলোসিটি আহি গ'ল y axisত x axisত আহি গ'ল substrate concentration এই পাৰ্টটো দেখুৱাইছো এইটো হ'ল substrate concentration মানে increase of substrate এফালে rate of the reaction আমি ৰিলেশ্যন দেখুৱাইছো কিন্তু মন কৰিবা as the substrate concentration increases provided the enzyme concentration kept constant যদি enzyme concentration আমি constant কৰি ৰাখি থাও তেতিয়া within a limit with the increase in substrate concentration of substrate the rate of enzyme catalyzed reaction will gradually increase কিন্তু তাতকৈ পিছত অলপ পিছত গৈ পেলাই এটা কনসেন্ট্ৰেচনত substrate এটা কনসেন্ট্ৰেচনত এনজাইম এক্টিভিটি আহি পেলাই এটোতে ৰৈ যাব তাত কিয় না বাঢ়ে আৰু ইয়াতকৈ যদি এটো বাঢ়ি substrate বাঢ়ি যোৱাৰ লগে লগে যদি এটো বাঢ়ি থাকিলে ইন্ডিপেন্ডেন্টলি বা কোনো ইনডেফিনিটলি বাঢ়ি থাকিলে তেতিয়া আমি এইডাল কাৰ্ভডাল এনেকুৱা ষ্ট্ৰেট পালো কিন্তু এনেকৈ নাই অলপ দূৰ ইনক্ৰিজ হৈ পেলাই গ'লে আহে বেন মাৰিলে ইয়াতকৈ আৰু নাবাঢ়ে তাৰমানে বুজালে কি সাবস্ট্ৰেটৰ এটা ডিস্টিংক্ট কনসেন্ট্ৰেচনলৈকেহে এনজাইমৰ ৰেটটো বাঢ়ি যাব তাৰপিছত ইভেন ইফ উই ইনক্ৰিজ দ্য সাবস্ট্ৰেট কনসেন্ট্ৰেচন দ্য ৰেট অফ এনজাইম কেটালাইজ ৰিয়েকশ্যন ক্যানট বি ইনক্ৰিজ কিন্তু এই ক্ষেত্ৰত ইয়াত এনজাইমৰ কোৱান্টিটিটো এটা লিমিটিং ফেক্টৰ হিচাপে কাম কৰিব মই আগতে কৈছোঁ যে প্ৰভাইডেড এনজাইম কনসেন্ট্ৰেচন কেপ্ট কনস্ট্যান্ট উইথ দ্য ইনক্ৰিজিং ইন দ্য সাবস্ট্ৰেট কনসেন্ট্ৰেচন দ্য ৰেট অফ এনজাইম এক্টিভিটি ইনক্ৰিজেছ আপ টু সাৰ্টেন এক্সটেন্ট কিন্তু বিয়ণ্ড হুইচ even if we increase the substrate enzyme activity will not increase it will now become stable হৈ যাব কিন্তু এইটো maximum speed to আমি কৈছো vmax maximum speed or velocity of the reaction is called vmax কিন্তু ইয়াত আৰু এটা টাৰ্ম দি আছে সো km km ৰ মিনিং টো হল Michaelis constant mk যদিও km কৈছো mk হে বুজাইছো mk মানে হল Michaelis constant actually Michaelis constant refers to that substrate concentration at which the rate of enzyme catalyzed reaction reaches the half of the maximum velocity ইয়াত মই লিখিব লাগিছিলে half vmax এটো পাৰ্ট half vmax it answer মানে half of the maximum velocity গতিকে km is that concentration actually km or meaning to whole Michaelis constant okay Michaelis আৰু Mentin নামৰ দুজন সাইন্টিষ্টে এই কনসেপ্টটো দিছিলে যত the enzyme activity substrateৰ দ্বাৰা নিয়ন্ত্ৰণ হৈ থাকে মানে substrate level also controls or regulates the enzyme activity কিন্তু তেওঁলোকে কৈছিলে যে Michaelis constant is actually a value at which we reach the half of the maximum velocity by reaction কিন্তু এই km constant টো মন কৰিবা যিমানে km মানে affinity of the enzyme to the substrate যিমানে বেছি হ'ব মানে km value টো কমি যাব কিন্তু rate of the reaction become faster হৈ যাব the greater the km value it means the greater will be affinity of enzyme to the substrate বা substrate to the enzyme বুজাম গৰি km হেতুকে বুজাই দা এইখিনি পাৰ্টৰ কিন্তু মই দিব লাগিছিল half of the maximum velocity vmax half max দে এটো যদি vmax হয় v maximum velocity যেটা half vmax টুকে হল km Michaelis constant বা concentration of the substrate হয় না গৰি আলটিমেটলি বুজাইছে কি substrate concentration at which the rate of the reaction is half the maximum velocity আমি তাক Michaelis constant বুলি কম আৰু আমি ইয়াৰ দ্বাৰা একচুৱেলি এটা ৰিলেশ্যন পালোগে কি substrate concentration ওপৰত এনজাইমৰ ৰিয়েকশ্যন টো ডিপেন্ড কৰে তাহলে এইখিনি হল মেজৰ ফেক্টৰ according to NCERT বুকৰ মতে এইখিনি হল মেইন ইম্পৰ্টেন্ট ফেক্টৰ that controls or regulates the enzyme reactions হয় না তাহলে আমি এইখিনি আজি তোমালোকক মই এইখিনি পাৰ্টে কলো আজি বেছি নকওঁ and tomorrow's class I will deal I think in the tomorrow's class in the next session number 9 হবগে 9 session টো মই তোমালোকক কিজানি হেল্প কৰিব পাৰিম এই চেপ্টাৰটো বায়োমলিকুল হেকাব তাৰপিছত still I will continue further of other chapters my animal physiology ফালে গিজাম কাৰণ বাকি কিছুমান টিচাৰো আছে তোমালোকে সিহঁতে বটানী বা বেলেগ পঢ়াব আৰু অৱশ্যে মিনা মেম বুলি এগৰাকী আছিলে তেওঁলোকে জাস্ট ৰিসেন্টলি তেওঁ অৱশ্যে কোভিডৰ পৰা কিউৰ হৈছে গতিকে তেওঁ হয়তো এটা ল'ব নোৱাৰে গতিকে মই কন্ট্ৰোল কৰিম কেইটামান ক্লাছ তোমালোকৰ অনলাইন ক্লাছটো অলপ সময় কাৰণে কৰি থাকিম কেইদিনমানৰ কাৰণে আৰু নহয় থ্যাংক ইউ ফৰ কোঅপাৰেশ্যন আজি ইমানতে এৰিছো থ্যাংক ইউ সো মাচ